নমস্কাৰ বন্ধু আপোনাক সকলোকে মই YrHelper ডিফাৰেণ্টলি স্বাগতম জনাইছোঁ। তো হল এই যোনটো থাম্বনেইলটো দেখিলে বা এই যোনটো ভিডিঅ'টো মই বনাইছোঁ ইয়াৰ পৰা আপোনালোকে বেয়া নবুজিব দেই। এই ভিডিঅ'টো মই সিম্পলি এটাই মটিভ ৰাখি বনাইছোঁ যাতে আপোনালোকেও সেইখিনি জানিব পাৰে যে কি ষ্ট্ৰীমৰ পৰা মই ইনকাম কৰি আছোঁ আৰু আপোনালোকে এজ ষ্টুডেণ্ট কি ষ্ট্ৰীম আপুনি ক্ৰিয়েট কৰিব পাৰিব লাইফৰ ক্ষেত্ৰত। সেইটো মটিভ ৰাখি পেলাই মই ভিডিঅ'টো বনাইছোঁ যাতে আপোনালোকক, কাৰণ মই ভিডিঅ' বনাই থাকোঁ যে এইটো পাৰ্ট টাইম কাম কৰিব লাগে, এইটো কৰিব লাগে বা এনেকৈ কৰিব লাগে, বাট আপোনালোকে জানিব লাগিব যে মই কি কৰোঁ। তো সেইটো জানিব লাগিব ন। তো সেইকাৰণে যাতে আমাৰ মাজত যাতে সেই গেপটো নাথাকক যে মই কি কৰোঁ বা মই কিমান ইনকাম কৰোঁ সেইটো আপোনালোকে জানক। তো সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ যাতে আপোনালোকে ইয়াৰ পৰা মটিভেট হ'ব পাৰে, মটিভেট বুলি নহয়, ইয়াৰ পৰা আপোনালোকে এটা শিকিব পাৰে আৰু আপুনিও নিজৰ লাইফত এইখিনি ধৰক ইউজ কৰিব পাৰে। তো এইটোৱে মটিভ দেই, বেলেগ নহয়। বাৰু এই ভিডিঅ'টো আমি পাতিবলৈ চেষ্টা কৰিম সিম্পলি 2021 বৰ্ষত মই কিমান টকা ইনকাম কৰিছিলোঁ মোৰ বেলেগ চ'ৰ্চৰ পৰা, সকলোখিনি কথা A to Z আৰু একদম চিধা যোনটো ইনকাম কৰিছোঁ সেইটো আপোনাক ক'বলৈ চেষ্টা কৰিম। তো আহক আমি অলপ নকৰি নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। তো মই পোনপ্ৰথমৰ যোনটো ইনকাম চ'ৰ্চ সেইটো আছিলে বা মোৰ মেইন ষ্ট্ৰীম যোনটো ইনকাম চ'ৰ্চ আছিলে সেইটো আছিলে ৰেপিডো ৰাইডাৰ আৰু জমেটো ডেলিভাৰী বয়। ৰেপিডো ৰাইডাৰ মই সেইকেইটা দিনত কৰিছিলোঁ যেতিয়া ধৰক কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাছিলে, কোনো ধৰণৰ ক'ভিড প্ৰট'কল নাছিলে, সেইখিনি মই বিন্দাছ ৰেপিডো ৰাইডাৰ কৰিছিলোঁ। ৰেপিডো ৰাইডাৰ কৰিলে এটাই মই এডভান্টেজ পাইছিলোঁ, মানে তাত কি হয় মানে ধৰক এইটো ৰাইড কমপ্লিট কৰিলোঁ লগালগ মই পইচাটো কেছ পাই যাওঁ, এইটো ৰাইড কমপ্লিট কৰি লগালগ মই পইচাটো কেছ পাই যাওঁ। কিন্তু জমেটো ডেলিভাৰী বয়ত কি হয় উইকলৈ ৰ'ব লাগে। তো মই যিমান পাৰোঁ ডেইলি পইচা ডেইলি ল'বলৈ চেষ্টা কৰিছিলোঁ। তো সেইকাৰণে মই বেছিভাগ ৰেপিডো ৰাইডাৰ বা উবেৰ ৰাইডাৰ বা ওলা এই তিনিটাই আছিলে মোৰ তাত এপত খোলা আছিলে, তিনিটা এপতে মই কাম কৰিছিলোঁ এজ এ বাইক ৰাইডাৰ বা মটো ৰাইডাৰ হিচাপে। আৰু 2 নম্বৰতে মই জমেটো ডেলিভাৰী বয় কৰিছিলোঁ সেইকেইদিনত যোনকেইদিন ধৰক ক'ভিড প্ৰট'কল বা ক'ভিড ৰেষ্ট্ৰিকশ্যনছ আছিলে, যে বাইকত দুজন বহিব নোৱাৰি, ৰাতি ধৰক 2021 মাজত কি হৈছিলে, জুন জুলাইত কি হৈছিলে 11টা বাজি 1টা বাজিৰ পৰা বন্ধ আছিলে, দিনৰ 11টা বাজিলৈকে খোলা থাকে, তাৰপিছৰ পৰা বন্ধ হৈ যায়, অকল কেৱল ডেলিভাৰী চিষ্টেমটো আনিছিল। সেইকেইদিনত মই জমেটো ডেলিভাৰী বয় কৰিছিলোঁ কাৰণ সেইদিনা মই ৰেপিডো কৰিব পৰা নাছিলোঁ। তো চিম্পলি মোৰ ফাৰ্ষ্ট মেইন ষ্ট্ৰীম যোনটো ইনকাম আছিলে সেইটো আছিলে ৰেপিডো ৰাইডাৰ আৰু জমেটো ডেলিভাৰী বয়, দুইটা কামেই মই কৰিছিলোঁ 2021 বৰ্ষত। তো চিম্পলি তেতিয়া মই সেইটো পৰা মই ডেইলি নাই কমেও পাৰ্ট টাইম কৰি আছিলোঁ, ডেইলি নাই কমেও 500 বা 600 টকা ইনকাম কৰোঁ। কিন্তু মই ইয়াত ভিডিঅ'টোত এভাৰেজ 200 টকা ধৰিছোঁ, ডেইলি 200 টকা ইনকাম ধৰিছোঁ। কাৰণ মই 500 বা 600 ডেইলি ইনকাম কৰোঁ যদিও মই সপ্তাহটো গোটেইকেইদিন কামলৈ নাযাওঁ, সপ্তাহটো 4 দিন কামলৈ যাওঁ, সপ্তাহটো 5 দিন কামলৈ যাওঁ, কেতিয়াবা মই গোটেই সপ্তাহে কামলৈ নাযাওঁ। তো সেইকাৰণে মই এভাৰেজ 200 ধৰিছোঁ যাতে গোটেইকেইটা দিনতে 200 টকাকৈ ধৰিব পাৰি। তো এভাৰেজ 200 টকাকৈ হ'লেও আপুনি যদি 365, কাৰণ গোটেই বছৰতে ধৰিব লাগিব কাৰণ 200 টকাকৈ ধৰিছোঁ। তো এভাৰেজ যদি আপুনি ধৰে 365 ইনটু যদি আপুনি 365 যদি এভাৰেজ পূৰণ কৰে তেন্তে সেইটো 76,000 হ'ব। তো 76,000 মই ইনকাম কৰিছিলোঁ ৰেপিডো আৰু জমেটো ডেলিভাৰীৰ পৰা, যোনটো মোৰ মেইন ষ্ট্ৰীম ইনকাম আছিলে। তো এইটো আছিলে 1 নম্বৰ ইনকাম। 2 নম্বৰ যোনটো ইনকাম চ'ৰ্চ আছিলে সেইটো আছিলে মোৰ, আপোনালোকে য'ত ভিডিঅ' চাই আছে ইউটিউব, আৰু ইউটিউবটো মোৰ এটা ভাল ইনকাম চ'ৰ্চ আছিলে 2021 বৰ্ষত। কিন্তু মই ইউটিউবত ভালকৈ টাইম দিব পৰা নাছিলোঁ বাৰু, সেইটো মই কৈ দিছোঁ কাৰণ 2021 বৰ্ষত যদি চাবলৈ যায় ভিডিঅ' বহুত কম ভিডিঅ' দিছিলোঁ আৰু মই বহুত ইৰেগুলাৰ হৈ গৈছিল, সেইটো আপোনাক সকলোৱে গম পায়। তো 2 নম্বৰ যোনটো ইনকাম চ'ৰ্চ আছিলে সেইটো আছিলে ইউটিউব, আৰু ইউটিউবৰ পৰা ক'বলৈ গ'লে এপ্ৰক্স মই 55,000 ৰুপিজ ইউটিউবৰ পৰা 2021 বৰ্ষত ইনকাম কৰিছিলোঁ। আৰু এই 55,000টো কেৱল এড ৰেভিনিউ আছিলে, অৰ্থাৎ ইউটিউবত ভিডিঅ'বিলাকত যোনবিলাক এড লাগে সেই এডৰ পৰা, অৰ্থাৎ এডচেন্সৰ পৰা মই 55,000 পাইছিলোঁ। বাকী স্পনচাৰশ্বিপে ধৰক বা কিছুমান এনেকুৱা ভিডিঅ' মই বনাইছিলোঁ যোনবিলাক ধৰক কোৰ্চৰ বেলেগৰ স্পনচাৰশ্বিপ কৰিছিলোঁ, ৰেফাৰেল কৰিছিলোঁ। তো সেই যোনটো আপষ্টক ৰেফাৰেল কৰিছিলোঁ তেনেকুৱা সেইবিলাক যদি ধৰিবলৈ যায় সেইবিলাকৰ পৰা নাই কমেও 27,000 মই ইনকাম কৰিছিলোঁ স্পনচাৰশ্বিপ। আৰু যদি আপুনি সেই ৰেফাৰেল কৰা ভিডিঅ'কেইটা ধৰে তাত পৰা মই 27 ইনকাম কৰিছিলোঁ। আৰু এডচেন্সৰ পৰা বিশেষকৈ ইউটিউবৰ এডকেইটাৰ পৰা 55,000 এপ্ৰক্স, মানে এপ্ৰক্স 55 to 55,000 বা 6,000 হ'ব পাৰে বা 54,000 হ'ব পাৰে, তো এপ্ৰক্স কৈছোঁ। তো 55,000 মই এডচেন্সৰ পৰা ইনকাম কৰিছোঁ। এইকেইটা আছিলে মোৰ। তাৰপিছত 3 নম্বৰ যোনটো ইনকাম চ'ৰ্চ আছিলে সেইটো আছিলে প্ৰজেক্ট কমপ্লিট কৰা যায়, ফ্ৰিলেন্সাৰ কাম কৰিছিলোঁ। ফ্ৰিলেন্সাৰ বুলি ক'বলৈ গ'লে কোনবিলাক হয়, ধৰক কাৰোবাক এটা প্ৰজেক্ট ধৰক এক্সেল চিট এটা কমপ্লিট কৰি দিব লাগে, কাৰোবাক এখন বায়'ডাটা বনাই দিব লাগে, কাৰোবাক এটা ভিডিঅ' এডিট কৰি দিব লাগে, কাৰোবাক কেতিয়াবা থাম্বনেইল এটা বনাই দিব লাগে। তো এনেকুৱা যোনবিলাক কাম আছিলে প্ৰজেক্ট লৈছিলোঁ, ধৰক কিছুমান ধৰক কাৰোবাৰ কোনোবা এটা ডকুমেণ্ট দি দেখি গোটেই ডকুমেণ্টটো বা গোটেই ধৰক ফাইলটো মই কি কৰি দিওঁ লেপটপত এটা ফাইল বনাই দিব লাগে। তেখেতে ধৰক মোক ফিজিকেল ফৰ্মেট দিয়ে, মই এটা কপি মানে যোনটো ডাটা এণ্ট্ৰি বুলি কয় সেইটো মই এণ্ট্ৰি কৰি পেলাই তেখেতক দি দিওঁ। তো এজ এ ফ্ৰিলেন্সাৰ বেছি কৰা নাছিলোঁ কাৰণ ফ্ৰিলেন্স সব ফাইল টাইম দিব নোৱাৰি, কাৰণ দিনটো প্ৰায় 5-6 ঘণ্টা জমেটো বা সেইটোত কৰিছিলোঁ ডেলিভাৰী। তাৰপিছতে আহি পেলাই ইউটিউবতো 3-4 ঘণ্টা দিছিলোঁ, কিন্তু ইউটিউবত কম দিছিলোঁ, এইবিলাক বেলেগ কামত লাগি থকাৰ কাৰণে টাইম কম দিয়া হৈছিলে। তো চিম্পলি এজ এ ফ্ৰিলেন্সাৰ মই যদি ইনকাম কৰিছিলোঁ সেইটো প্ৰায় 8,000 মান টকা হ'ব, যোনটো মই 2021 বৰ্ষত ইনকাম কৰিছিলোঁ এজ এ ফ্ৰিলেন্সিং কৰি পেলাই। কাৰোবাৰ পৰা 500 টকীয়া এটা প্ৰজেক্ট পালোঁ, কাৰোবাৰ পৰা ধৰক 200 টকীয়া এটা প্ৰজেক্ট পালোঁ। আৰু সেই ফ্ৰিলেন্সিঙত এইটো এড কৰি থ'ব দেই, মই কাৰোবাৰ ফটোগ্ৰাফী কৰিবলৈ যাওঁ, বিয়াৰ কি হয় বিয়াৰ ফটোগ্ৰাফী, তো সেইবিলাকো আছিলে। সকলোবিলাক মিলাই 8,000 টকা মই ফ্ৰিলেন্সিঙৰ পৰা মানে কি হৈছিলে ইনকাম কৰিছিলোঁ। সেইটো হৈছে মোৰ 3 নম্বৰ ইনকাম চ'ৰ্চ। 4 নম্বৰ যোনটো ইনকাম চ'ৰ্চ আছিলে সেইটো আছিলে, আপুনি ভাবিব যে ইমান সোপা
হ'ব নোৱাৰে বাৰু নহ'বও পাৰে মোতকৈ বেছি ইনকাম কৰি থাকিব পাৰে কোনোবাই তো 4 নম্বৰ যোনটো ইনকাম চ'ৰ্চ আছিলে সেইটো আছিলে আপোনালোকে যদি মোৰ ভিডিঅ' চোৱা নাইকিয়া বহুত দিনৰ আগতে যোৱা বছৰ যেতিয়া মই ইউজি পেমেণ্টটো পাইছিলোঁ তেতিয়া পেমেণ্ট পাওঁতে মই কিছুমান মেচিন লৈ থৈছিলোঁ আৰু সেই মেচিনবিলাক মই বেলেগক ইউজ কৰিবলৈ বৰ্তমান যিহেতু মই তাত ফুল্লি টাইম দিব নোৱাৰোঁ কাৰণ মই গুৱাহাটীত আছিলোঁ মই ভাবিছিলোঁ যে মই ঘৰলৈ যেতিয়া আহিম মই নিজৰ দোকান ষ্টাৰ্ট কৰিম তো মই নিজৰ দোকান ষ্টাৰ্ট কৰিব পৰা নাছিলোঁ কিন্তু সেই মেচিনবিলাক মই বেলেগজনক ইউজ কৰি থাকিব দিছিলোঁ আৰু সেই ইউজ কৰা পইচাটো মই মান্থলি 150 নহয় 1,500 মানে 1,500 টকা তো 1,500 টকাকৈ মোক মান্থলি তেখেতে দিছিলে তো চিম্পলি 1,500 টকাকৈ যদি আপুনি 12 ইনটু কৰে কাৰণ গোটেইকেইটা মাহতে পাইছিলোঁ তো 18,000 টকা মই সেইটো চ'ৰ্চৰ পৰা ইনকাম কৰিছিলোঁ যোনটো মোৰ 4 নম্বৰ চ'ৰ্চ আছিলে তো এইটো মই 2021 বৰ্ষত সেই চ'ৰ্চটোৰ পৰা 18,000 টকা ইনকাম কৰিছিলোঁ আৰু তাৰ পাছৰ যোনটো আছিলে সেইটো আছিলে মোৰ ইনভেষ্টমেণ্ট কেইটামান আছিলে য'ত মই পইচা যে ইনকাম যে কৰোঁ সেইবিলাক মই ইনভেষ্টমেণ্ট অলপ চলপ কৰিছিলোঁ 5,500 টকা ইনকাম কৰিছিলোঁ আৰু ইয়াৰ উপৰিও 2021 বৰ্ষত দুটামান স্কলাৰশ্বিপ আছিলে সেইকেইটা মোৰ যিহেতু ইনকাম চ'ৰ্চ নহয় সেইকেইটা মই ইনকাম চ'ৰ্চত ধৰা নাইকিয়া তো এইটো আছিলে ভিডিঅ'ত আপোনাক ক'বলগীয়া বা আপোনালোকক শ্বেয়াৰ কৰিবলগীয়া যে মোৰ টোটেল কেইটা চ'ৰ্চ আছিলে টোটেল 6টা ইনকাম চ'ৰ্চ এটা আছিলে প্ৰথমটো ক'লোঁ যোনটো ডাইৰেক্ট আছিলে ডেলিভাৰী বয় কাম কৰিছিলোঁ তাৰপিছতে যোনটো ক'লোঁ ধৰক আপোনালোকৰ এড ৰেভিনিউ আছে তাৰপিছত আছিলে স্পনচাৰশ্বিপ আছিলে তাৰপিছত ফ্ৰীলেন্সিং আছিলে তাৰপিছতে আপোনাৰ ইনভেষ্টমেণ্ট আছিলে তাৰপিছতে যোনকেইটা মেটেৰিয়েলকেইটা যোনকেইটা ইউজ কৰিব পাৰিছিলোঁ তাৰ পৰা ইনকাম কৰিছিলোঁ তো 6টা ইনকাম চ'ৰ্চ 2021 বৰ্ষত আছিলে চাওক এইখিনিতে মই এটা কথা ক'বলৈ আপোনাক চেষ্টা কৰিম বা এইখিনি মই এটা কথাই বুজাবলৈ চেষ্টা কৰিম চাওক মই এইখিনি 0ৰ পৰা ষ্টাৰ্ট কৰা আছিলে যেতিয়া মই ইউটিউব চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ মোৰ 20,000 ছাবস্ক্ৰাইবাৰ লৈ পেলাই মই ইউটিউব চেনেল ষ্টাৰ্ট কৰা নাছিলোঁ তেতিয়াও মোৰ যোনটো ছাবস্ক্ৰাইবাৰ সংখ্যা সেইটো 0 আছিলে যেতিয়া মোৰ ভিউজ 0 আছিলে তো সেই 0ৰ পৰা ষ্টাৰ্ট কৰা ফ্ৰীলেন্সিং মই যেতিয়া কৰিব লৈছিলোঁ ফ্ৰীলেন্সিং বা যেতিয়া প্ৰজেক্টবিলাক বনাওঁ মই 0ৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ মোক কিমান দিনলৈকে মই প্ৰজেক্টেই নাপাওঁ মই জানো মই কম্পিউটাৰ চলাব জানো কিন্তু মানুহবিলাকেতো গম নাপায় যে মই কম্পিউটাৰ চলাব জানো মই ফ্ৰীলেন্সিং কৰোঁ সেইবিলাক লাহে লাহে মানুহক কৈছিলোঁ নেটৱৰ্ক বনাইছিলোঁ তো সেইবিলাকৰ পৰা আহিছিলে আপুনি ভাবিব যে মোৰতো একো নাইকিয়া ন মই কেনেকৈ ইনকাম কৰিম কেনেকৈ ইনকাম চ'ৰ্চ বনাম তো তেনেকুৱাই সকলোবিলাক 0ৰ পৰা ষ্টাৰ্ট হয় যোনটো আপোনালোকৰ 55,000টো ক'লোঁ যোনটো ধৰক মই জমেটো কৰিছিলোঁ জমেটো মোৰ ফাৰ্ষ্টতে আনকি মই পইচা দিবলগীয়া হৈছিল জমেটো আইডিটো যেতিয়া ক্ৰিয়েট কৰিছিলোঁ তেতিয়া মই 500 টকা দিবলগীয়া হৈছিলে ৰেপিডো যেতিয়া গৈছিলোঁ তেতিয়া মই বাইকত মবিল ভৰাই পেলাই হেলমেট কিনি পেলাই আৰু এটা হেলমেট কিনিবলগীয়া হৈছিলে কাৰণ দুটাই ফুল হেলমেট লাগিছিলে দুটা মানুহকে হেলমেট লাগে তো সেইবিলাক য'ত মই পইচা দিবলগীয়া হৈছিলে সকলো 0ৰ পৰা ষ্টাৰ্ট হয় সকলো মানুহেই আপুনি কাৰোবাৰ ইনষ্টাগ্ৰামত ফলোৱাৰ্ছ চাব পাৰে ইমান মিলিয়ন ফলোৱাৰ্ছ কিন্তু 0ৰ পৰাইতো আৰম্ভ হৈছে সকলো 0ৰ পৰাই আৰম্ভ হয় তো সেইটো ডিমটিভেট নহ'ব আপোনাৰ যদি এতিয়া কোনো ধৰণৰ ইনকাম চ'ৰ্চ নাই কোনো কেছ নাইকিয়া আপুনি ষ্টাৰ্ট কৰিব পাৰে এটা বস্তুবিলাকৰ এটাই ভাল নেচাৰ আছে আমি সকলোবিলাক বস্তু যেতিয়াই মন তেতিয়াই ষ্টাৰ্ট কৰিব পাৰে এনেকুৱা নহয় যে এইটো তেতিয়াহে ষ্টাৰ্ট কৰিব আছিলে আপুনি যি এজৰে নহওক যেনেকুৱা এজৰে নহওক যেনেকুৱা মানুহে নহওক ল'ৰা হওক ছোৱালী হওক সকলোৱে এটা ভাল গুণ বা মানে ভাল নিয়ম আছে যে আমি বস্তুবিলাক ষ্টাৰ্ট কৰিব পাৰোঁ তো এইটোৱে মেইন কেছ আপোনালোকক ক'বলগীয়া যদি আপোনালোকৰ এতিয়া ধৰক এটা ইনকাম চ'ৰ্চ নাই আপুনি পঢ়ি আছে ষ্টুডেণ্ট হিচাপে ইনকাম কৰিব বিচাৰি আছে তেতিয়া আপুনি যিকোনো এটা কৰিব আপুনি এটা ইউটিউব চেনেল মোৰ নিচিনা মই যেতিয়া 3rd চেমত তেতিয়া ইউটিউব চেনেলটো ক্ৰিয়েট কৰিছিলোঁ আপুনি তেনেকৈ ইউটিউব চেনেল ক্ৰিয়েট কৰিব পাৰে বা ইউটিউব চেনেল খুলিব পাৰে তেতিয়া মোৰ 0 ছাবস্ক্ৰাইবাৰ আছিলে তেতিয়া যিয়ে নহওক ক'বলৈ গ'লে 20,000 ছাবস্ক্ৰাইবাৰ তেনেকৈ সকলোবিলাক 0ৰ পৰা ষ্টাৰ্ট হয় সকলোৱে মই যিহেতু পাৰিছোঁ মোৰ নিচিনা এজন ল'ৰাই পাৰিছে তেতিয়া আপুনিতো আৰামছে পাৰিব মেইন কেছ সেইটো বাকী এইটো ইমানখিনি আছিলে আপোনাক ক'বলগীয়া আৰু মই প্ৰথমেই ক'লোঁ যেতিয়া আপোনাৰ কোনো ধৰণৰ ফিনান্সিয়েল প্ৰব্লেম নাইকিয়া লাইফত দেন পাৰিলে পইচা পাতিব অলপ আঁতৰি থাকিব মোৰ প্ৰব্লেম আছিল কাৰণে মই গ'লোঁ আৰু বাকী যোনসকলৰ প্ৰব্লেম আছে সেইসকলক কৈছোঁ ইমান চিন্তা কৰিব নালাগে টাইম লৈ সকলোবিলাক ছল্ভ হৈ লাহে লাহে গৈ থাকিব তোমাৰ লাইফত ফিনান্সিয়েল প্ৰব্লেম আছে এনেকুৱা নহয় যে অকল তুমি সদায় ভাবিব পাৰা যে চালা মোৰ লাইফত ইমান প্ৰব্লেম কিয় এনেকুৱা তেনেকৈ কেতিয়াও নাভাবিবা নিজকে অকলশৰে কেতিয়াও ফিল নকৰিবা আমি সকলোৱে একেই ক'বলৈ আমাৰ সকলো লাইফত ফিনান্সিয়েল প্ৰব্লেম আছে আৰু তাৰ কাৰণে আমি যুঁজিব লাগিব আমি ধৰক যদি আমি আমাৰ বহুত মানুহে কি কয় আমাৰ বহুত মানুহে এটা ধৰক হেৰি কৰে যে যদি মোৰ চালা কৈছোঁ বেয়া নাপাব বাৰু ক'ব নালাগে যে যদি মোৰ 5 লাখ টকা থাকিলে হয় মই এনেকৈ ষ্টাৰ্ট কৰিলোঁ হয় যদি মোৰ 10 লাখ টকা হ'লে মই ভাল ব্যৱসায় এটা কৰিব পাৰিলোঁ হয় সেইটো টাইপত আমি ভাবোঁ কিন্তু আমি ভাবিব লাগিব যে যদি আমি 10 লাখ টকা থাকিলে সেইটো ভাবিব লাগিব যে আমি 10 লাখ টকা ফাৰ্ষ্ট ইনকাম কৰাটো ভাবিব লাগিব যে মোৰ 10 লাখ টকা লাগে সেই ব্যৱসায়টো ইনকাম আৰম্ভ কৰিবলৈ তো মই 10 লাখ টকাটো কেনেকৈ ইনকাম কৰিব পাৰিম ফাৰ্ষ্ট সেইটো ভাবক যেতিয়া আমি 10 লাখ টকা হৈ যাব তেতিয়া আপুনি সেইটো ষ্টাৰ্ট কৰক কিন্তু যদি ভাবি থাকে আপুনি যদি কোনো এটা বস্তু ভাবি পেলাই আপুনি পাত এটাও পেলাব নোৱাৰে যে মই ভাবি আছোঁ এই পাতটো যেনিবা এক্সাম্পল হিচাপে কৈছোঁ এই পাতটো এইখিনিৰ পৰা মই উঠাব লাগিব মই ভাবি থাকিলে পাৰিম কিন্তু ভাবি থাকিলে পাতটো উঠাব লাগিছিল নোৱাৰোঁ আমি একশ্যনটো ল'ব লাগিব এনেকৈ পাতটো এবাৰ ধৰি উঠাব লাগিব সেইটোৱে মেইন কেছ ভাবি থাকিলে নহ'ব কাম ষ্টাৰ্ট কৰিলেহে আপুনি ফলবিলাক পাব তেতিয়া ভিডিঅ'টো ক'বলগীয়া ইমানখিনি আছিলে ভিডিঅ'টো সমস্যা সকলোকে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব নালাগে বাৰু এইটো ভিডিঅ' যদি আপোনাৰ যেনেকুৱা লাগিছে যে কাৰোবাৰ সৈতে শ্বেয়াৰ কৰিব পাৰোঁ লগৰ এনেকুৱা বন্ধু আছে কাৰণ কিছুমান থাকে মোৰ লগত বহুত ক্ল'জ দুটামান আছে যাৰ সৈতে মই সকলোবিলাক শ্বেয়াৰ কৰোঁ যোনে মোক ফিনান্সিয়েল বেয়া দিনকেইটাত হেল্প কৰিছে যোনে এতিয়াও কৰে তো তেনেকুৱা কিছুমান বন্ধু থাকে সেইবিলাক সৈতে আপুনি শ্বেয়াৰ কৰিব পাৰে আৰু বাকী যদি আপোনাক ক'বলগীয়া আছে আপুনি যদি কিবা অকলশৰীয়া ফিল কৰে আমাৰ গ্ৰুপ আছে হোৱাটছআপ গ্ৰুপ তাত আপুনি এড হ'ব পাৰে মোক পাৰ্চনেলি মেছেজ দিব পাৰে কথা পাতিম আমি সকলোৱে ইজনে সিজনক সহায় কৰি পেলাই আগবাঢ়ি যাব লাগিব সেইটোৱে মই ভাবোঁ বাই আপোনালোক পাম নেক্সট ভিডিঅ'ত